welcome back to my YouTube channel. Aru mor last video tot moi janaisilu je eta special occasion ahi ase. So aji hoise he special occasion to. So aji hoise mor channel or first anniversary. So it's 21st March today. Aji hoise 21st of March 2021. Aru moi mor channel create korisilu 2020-21 Marchot. So it's my first year anniversary. First of all, hokolu viewers of my thank you janaisu karon apunaloke mor channel to subscribe kara babe ar logote mok like dislike logote share comments mor channel to hokolu jiji korbo lage hokolu kara babe thank you so much aro hebabe bhaisu aji mo celebrate koru aji mor first channel or anniversary and so let's celebrate my channel's anniversary today. Aji moi katim cake. First year anniversary celebrate karu. So first ami pick korin candles. Eya hoise candles aru ia bitorot moi lom kuntu color. মমটো নুমৰ আগত মই দৰজাখন অফ কৰি আহোঁ চ' চেলিব্ৰেট মই অকলে কৰিছোঁ কাৰণ যিহেতু মোৰ ছাবস্ক্ৰাইবাৰ্ছ more than 2000 so he babe jehetu ma hokoluke cake khuabo lagibo so bhabilu cake tu moi mor video tu through di apnalokok khuai diu aru bolok titia hale candle tu ami numao kin tagote wish korim je hokolu viewers aru mor hokolu subscribers bhale kokole thakok aru muk agor nisna koi morom aru dhuniya dhuniya comments di thakok aru মোর চ্যানেল তো যাতে গ্রো হই থাকক আৰু আৰু কি কৰিম ইয়া দ্যাটস ইট সো ইটা মই মোৰ কোনো উইশ হ্যাপি বার্থডে আৰু সৰি হ্যাপি এনিভার্সৰি কো বলো নাই ইয়া ইটস ওকে হ্যাপি এনিভার্সৰি টু উইকলি ডোজ হ্যাপি এনিভার্সৰি টু উইকলি ডোজ হ্যাপি এনিভার্সৰি টু উইকলি ডোজ মমটো নুমৰ আগত মই এখন থামি উঠো 1 2 3 আৰু এতিয়া মই কাটিম কেক 1 2 3 এণ্ড লেটছ কাট ইট কেক মই কাটিলো আৰু এতিয়া খাম মই কেক তাৰ আগতে যিহেতু কাটি পেলাই মই খোৱাম মোৰ সকলো ভিউৱাৰ্ছক মোৰ এই বাৰ্থডে বাৰ্থডে কি আজি আছে এনিভাৰ্চাৰী কেকটো 1 2 3 ভাল লাগিল দে থেংক ইউ চ' এতিয়া মই এনজয় কৰিম আৰু অলপ খাবকে
ভাল লাগিল? বহুত টেষ্টি আছিল কেকটো। আজি যিহেতু উইকলি ডোজৰ এনিভাৰ্চাৰী, সো মোক কমেন্টছত আপোনালোকে হেপী এনিভাৰ্চাৰী বুলি জনাব। লগতে আৰু এটা কথা, আজি যোনটো কেক হয় মই অৰ্ডাৰ কৰিছো, ইমান ধুনীয়াকৈ কেকটো মই যেনেকৈ কৈছিলো তেনেকৈ বনাইছে, ইমান ধুনীয়াকৈ ডেকৰেট কৰি দিছে, লগতে খাবলৈ বহুত টেষ্টি হয়। সো তেজপুৰত থকা যোনসকলে এনেকুৱা ধৰণৰ কেক বিচাৰে অৰ্ডাৰ কৰিবলৈ, মই ডেছক্ৰিপশ্যন বক্সত সকলো ডিটেইলছ দি দিম। মই আণ্টিৰ পৰা অৰ্ডাৰ কৰিলো, আণ্টিৰ নাম হৈছে জিলিমণি ডেকা আৰু আণ্টি মাজগাঁও পঞ্চায়তৰ ওচৰতে থাকে। আৰু আণ্টিৰ কেক আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰিলে আপোনালোকে কৰিব পাৰিব, মই নম্বৰটো ইয়াতে প্ৰভাইড কৰি দিছো। আৰু লগতে আণ্টিয়ে যোনবোৰ কেক বনায় যদি 5 কিলোমিটাৰৰ ভিতৰত হয় আপোনাৰ প্লেচ বা য'ত আপোনালোকে কেকটো অৰ্ডাৰ ল'ব বিচাৰিছে, দেন হোম ডেলিভাৰীও অপশ্যন আছে, হোম ডেলিভাৰীও কৰিব পাৰে যদি 5 কিলোমিটাৰৰ ভিতৰত হয়। এণ্ড দেন চ' ডেটছ ইট, ইউ কেন অৰ্ডাৰ ইফ ইউ ৱান্ট টু। চ' ইমান ধুনীয়া কেক মই আৰু খাম। এণ্ড আজিৰ ভিডিঅ'টোৰ স্পেচিয়েল আৰু এটা, যে আজি মই দিম শ্বাট আউট মোৰ সকলো কমেণ্টছ। মই যিমান কমেণ্টছ আছে সকলো দিব পৰা নাই, বাট মই মোৰ লেভেল বেষ্ট ট্ৰাই কৰিলো, বহুত ট্ৰাই কৰিলো যিমান পাৰিলো সকলো কমেণ্টছ মই কভাৰ কৰিবলৈ, বাট একদম পুৰা সব নহয়। চ' ভিডিঅ'টোৰ এতিয়াৰ পৰা আৰম্ভ হ'ব শ্বৰ্ট আউট। চ' যোনসকলে বিচাৰি আছে নিজৰ কমেণ্টটো বিচাৰিবলৈ, দেন ৱাচ দিছ ভিডিঅ' টিল এণ্ড আৰু মই মোৰ কেকটো এনজয় কৰোঁ। I'm gonna make it.